পঢ়িলে ইমান টকাই পায় এইটো আটাইতকৈ বেয়া ৰিজাল্টত ইমান টকা পায় মানে ইয়াতকৈ কম আৰু নাপায় চাগে পৰে বুলি চাগে কোনো পোৱা নাই কোম্পানীয়ে যেতিয়া মোৰ মুৰ্গীখিনি চেল কৰিলে তেতিয়া এভাৰেজ ছেল ৰেট আহিলে এইট্টি ছেভেন পইণ্ট এইট থ্ৰী মানে ব্ৰইলাৰ মুৰ্গী মাৰ্কেটটো পূৰা ডাউন হৈ গুচি গ'ল ব্ৰইলাৰ মুৰ্গী পুহি কিমান টকা পালোঁ সকলোৰে একদম প্ৰশ্ন জীৱনৰ সংস্থাপনটো আপোনালোকে ভিডিঅ' দিলে কমেণ্ট কৰিছে যে ব্ৰইলাৰ মুৰ্গী পাহি পুহি কিমান টকা পালোঁ প্লাছ ইয়াত ফাৰ্মিং এৰিয়াছত দিলেও মানে কমেণ্টটো সেইটো আহিছে চ' ডেফিনেটলি সকলোৱে আহিবলগীয়া কমেণ্টেই ভিডিঅ'টো বনোৱা মোৰ দেৰি হ'ল এক্সোৱেলি মোৰ দেৰি হোৱা নাই এই জি চিখন অহা দেৰি হ'ল মোৰ ওচৰত হাতত পোৱাটো দেৰি হ'ল আজি হৈ গ'ল চৌব্বিছ তাৰিখ চৌবিছ নৱেম্বৰ আজিলৈকে মানে পইচাটো কিন্তু একাউণ্টত সোমোৱা নাই ছ' আৰু জি চিখনো মই পোৱা দেৰি হ'ল কিবা প্ৰিণ্টাৰৰ প্ৰব্লেম আছিলে কিবা কিবি ইছ্যু আছিলে আৰু টেকনিকেল ইছ্যুৰ কাৰণে তেওঁলোকে জনোৱা মতে টেকনিকেল ইছ্যুৰ কাৰণে মই এইখন পোৱাটো অলপ দেৰি হ'ল সেইকাৰণে মই আজি ভিডিঅ'টো আপোনালোকক কৰিব লৈছোঁ আজিৰ পৰা তিনিদিনৰ আগত মই যি চিখন পাইছিলোঁ প্ৰথমতে মই আপোনালোক সকলোকে ধন্যবাদ জনাই থওঁ যে আপোনালোকৰ যিখিনি উৎসাহ আপোনালোকৰ যিখিনি কমেণ্ট আপোনালোকৰ যিখিনি মোৰ এই মুৰ্গী পালনৰ যিখিনি হেঁপাহ আছিলে বা ব্ৰইলাৰৰ মুৰ্গীৰ ৰিজাল্ট কেনেকুৱা হ'ল জানিবলৈ কেনেকৈ মোক একচুৱেলি বহুত মানুহে মোক সহায় কৰিলে যে কমেণ্ট কৰিলে যে এইখিনি ভুল হৈছে এইখিনি শুদ্ধ কৰক এইখিনি ভুল হৈছে এইখিনি শুদ্ধ কৰক হয় ভিডিঅ'বোৰ দিয়া দুদিন তিনিদিন দেৰি হয় এটা ভিডিঅ' কৰাৰ পিছত আজিয়ে ভিডিঅ'টো কৰিছোঁ চৌব্বিছ তাৰিখে আজি দিয়াৰ পচিবল নহয় বেয়া এডিটিং আছে কাম কৰিব লগা আছে বেলেগ ভিডিঅ' দিব লগা আছে কিন্তু কি হ'ল তেওঁলোকে যিখিনি সহায় কৰিলে সেইখিনিৰ কাৰণে আজি আকৌ এটা নেক্সট বেজ বঢ়াবলৈ সক্ষম হ'ল চ' এতিয়া ৰাতিপুৱা সময় এতিয়া কিন্তু গোটেই কামখিনি কৰি আজৰি কৰিলোঁ ব্ৰইলাৰে হওক গাহৰিয়ে হওক ছাগলী আৰু কুকুৰাৰ লগত কামখিনি কৰি আজৰি হ'লোঁ তাৰপিছত এতিয়া ভিডিঅ'টো কৰিবলৈ লৈছোঁ চ' ব'লক এতিয়া আমি গৈ পিনি প্ৰথম ব্ৰইলাৰখিনি কেনেকৈ ভৰালোঁ কি ভৰালোঁ কিমান আহিলে সেই বিষয়ে চাই লওঁ যদিও ফাৰ্মিং আইডিয়াৰ ওচৰত আপোনালোকে বস্তুখিনি পায়েই আছে জীৱনৰ সংস্থাপনৰ কাৰণে এই বস্তুটো জনাই দিছোঁ যে কিমানমান ভৰোৱা হ'ল আৰু এতিয়া বৰ্ডিংটো আপোনালোকে এই বৰ্ডিংটো যদি বিশেষকৈ জানিব লাগে এই বৰ্ডিংটোৰ বিষয়ে যদি ঠাণ্ডা দিনৰ বৰ্ডিঙৰ বিষয়ে সবিশেষ জানিব লাগে আপোনালোকে ফাৰ্মিং আইডিয়া চেনেলটো চাব তাতে আপোনালোকে পাব প্ৰাঞ্জল গগৈ মাৰিলে দুটা চেনেল আহে ত' সেইটো চেনেলটো আপোনালোকে পাই যাব আৰু এতিয়া এইটো বৰ্ডিংটো আপোনালোকে দেখিছে এই বৰ্ডিংটোত এতিয়া আমি ৰাখিছোঁ ষোল্লশ বাৰটা পোৱালি মানে ষোল্লশ বত্ৰিছটা পোৱালি তেওঁলোকে দিছিলে আৰু কিন্তু কি হ'ল তাৰে বিছটা পোৱালি বেয়া ওলালে চ' ষোল্লশ বাৰটা পোৱালি দিলে চ' বাৰটা পোৱালিৰ ভিতৰত এতিয়া গোটেই কামখিনি কৰি মানে শেষ কৰি এতিয়া লাইটখিনি অলপ আগতে বন্ধ কৰি দিয়া হৈছে ধুনীয়াকৈ আৰু এতিয়া মই নতুন আপোনালোকৰ পোৱালিখিনি দেখাই লওঁ যিখিনি পোৱালি আজি চাৰিদিন হৈছে সেই পোৱালিখিনি মই আপোনালোকক দেখাই দিছোঁ চাওক এয়া খুব ধুনীয়াকৈ আমি কৰি মেনেজ কৰি আছোঁ এইবাৰ বহুত শিকিছোঁ আপোনালোকৰ পৰা সেইকাৰণে মানে সকলোকে অশেষ ধন্যবাদ যে কাৰণ যিখিনি কাম মই নাজানিছিলোঁ ব্ৰইলাৰ যিহেতু মোৰ কাৰণে প্ৰথম পালন কৰিছিলোঁ এই বস্তুখিনি জনাটো মোৰ কাৰণে একেবাৰে নতুন আছিলে একদম নতুনকৈ প্ৰথম পৰা শিকাৰ নিচিনা হৈছিলে চ' আপোনালোকেতো ডেফিনেটলি কমেণ্ট কৰি কৰি যিমানখিনি মোক শি জনালে যিমানখিনি মোক শিক্ষা দিলে বুলি কৈছোঁ সেইখিনিৰ কাৰণে একদম সকলোকে ধন্যবাদ আৰু এতিয়া যিটো মেইন টপিক যিটো মেইন টপিক হ'ল ব্ৰইলাৰ মুৰ্গী পালন কৰি কিমান টকা পালোঁ সেই বিষয়ে জানো আহক জি চিখন মই ক্লিক কৰি দিছোঁ তাতে মই আপোনালোকক দেখাই দিছোঁ কিমান কি হ'ল এইখন হৈ গ'ল জি চিখন এনেকৈ আহে আমি কৰিছিলোঁ প্ৰিমিয়াম কোম্পানীৰ ব্ৰইলাৰ মুৰ্গীৰ পালন চ' এতিয়া আমি জানো যে কিমান টকা পালোঁ কি পালোঁ গোটেই বিষয়ে আপোনালোকে ইয়াতে গম পাব প্ৰথমতে মই কৈ থওঁ আমাক দিছিলে ষোল্লশ মুৰ্গী মুৰ্গী ষোল্লশ দিছিলে তাৰে মৰ্টেলিটি আছিলে মৰ্টেলিটিৰ পিছত কিমান ফিড লাগিলে কি আহিলে গোটেইখিনি এই বস্তুটোতে আছে চ' দিয়ক মই দেখাই দিছোঁ আপোনালোকক গোটেই ডিটেইলছটো কেনেকৈ কি হ'ল চ' হৈ গ'ল এয়া প্ৰিমিয়াম ছিক্স প্ৰাইভেট লিমিটেড লাকোৱা দেখিছে আৰু ভাউচাৰ নাম্বাৰ এইখন আৰু ডেটটো কিন্তু আঠ তাৰিখে ওলাইছিলে কিন্তু মই পোৱা দেৰি হ'ল ট'টেল মুৰ্গী আছিলে ষোল্লশ মুৰ্গী পালন কৰিছিলে মৰ্টেলিটি আহিলে ফিফটি নাইনটা বাৰ্থ চ'ল্ড আহিলে ফিফটিন থাৰ্টি টুটা বাৰ্থ চ'ল্ড কেজি থ্ৰী টু এইট ওৱান কেজি ট'টেল বাৰ্থ চ'ল্ড হ'ল আৰু ইয়াৰে গোটেই যদি কৰি মেডিচিনৰ খৰচ আহিলে ছহেজাৰ টকা ভেকচিনৰ ইমান চব মিলাই মিলি মিলাই গোটেই মানে কি হ'ল মোৰ যিটো ৰেট হ'ব লাগিছিলে এইট টি ষ্টেণ্ডাৰ্ড কষ্টিং আছিলে এইটি ছেভেন ৰুপিচ দেখিছে কিন্তু মোৰ ষ্টেণ্ডাৰ্ড কষ্টিঙত নাথাকিলেগৈ নাথাকিলাৰ পিছত মই পালোঁ কিন্তু আৰ্ণ কৰিলোঁ সাত টকা ওঠৰ পইচা মানে এইটি ছেভেনৰ পৰা মাইনাছ হ'ল এইটি ছেভেনৰ পৰা এইট পইণ্ট টু ফাইভৰ পৰা মানে যিটো ষ্টেণ্ডাৰ্ড কষ্টিং আছিলে তাৰ পৰা মাইনাছ হৈ মই আহিলে ছেভেন পইণ্ট ওৱান এইটত চ' ছেভেন পইণ্ট ওৱান এইটত মই কিমান পালোঁ আপোনালোকে চব পইচা মই আপোনাক দেখাই দিছোঁ এয়া তেইছ হেজাৰ তিনিশ আঠাইছ টকা পালোঁ ব্ৰইলাৰ মুৰ্গী পুহি চ' তেইছ হেজাৰ তিনিশ আঠাইছ টকা ব্ৰইলাৰ মুৰ্গী পুহি পালোঁ কি পালোঁ কি নেপালোঁ আপোনালোকে গমেই পাইছে পইচাৰ কথা আচল কথা হ'ল মই ভাবোঁ এই বেচটোত ডেফিনেটলি ভাল পাম মানে এনেকুৱা নহয় যে এটা বেচ পুহিলোঁ সেইটো বেষ্টত কম পালোঁ বা আৰু সেইটো বেষ্টত বেছি পালোঁ আৰু নোপোহোঁ এই বস্তুটো নহয় এই বস্তু এটা হ'ল ফাৰ্মিং এটা কণ্টিনিউছ প্ৰচেছ এই প্ৰচেছত যদি আমি কামবিলাক কৰি শিকি লওঁ চাওক এতিয়া মোৰ যিহেতু এই ৰুমটো আগতে অলৰেডি আছিলে মোৰ এষ্টাব্লিছমেণ্ট কষ্ট আছিল আছিলেই এইটো ৰুমটো অলৰেডি মই বনাই থৈছিলোঁ কুকুৰা পালন কৰি আছিলোঁ এতিয়া মই ফৰ্টি ফাইভ ডেজত কৰি পিনি মই তেই হাজাৰ টকা পাইছোঁ তেই হাজাৰ টকাৰে খৰচা আছে লাইটৰ বিল আছিল লাইটৰ বিল মিনিমাম পঁচিছশ টকামান লাইটৰ বিল গৈছে ফলিয়া টুহত গৈছে চাৰে ছহেজাৰ টকা ফলীয়া টু গৈছে মানে মোৰ চাৰে আঠ হাজাৰ টকামান খৰচ হৈছে বাকীখিনি যিখিনি কষ্টিং আহিলে পালোঁ পইচা সেইখিনি মোৰ লেবাৰ কষ্টটো এইকেইদিনৰ মেকআপ হ'ল আমাৰ ফাৰ্মিঙৰ ক্ষেত্ৰত আপুনি এনেকুৱা বস্তু ভাবি ল'ব লাগিব যে ফাৰ্মিং বা ব্যৱসায়ৰ ক্ষেত্ৰত এনেকুৱা বুলি ভাবি ল'লে নহ'ব যে একেবাৰতে পইচাখিনি গোটেইখিনি আমি পায়েই যাম যে মানুহে এক্সপেক্ট কৰি আছিলোঁ মই এক্সপেক্ট কৰি আছিলোঁ এক্সোৱেলি থাৰ্টি টু থাউজেণ্ডমান পাম বুলি এক্সপেক্ট কৰিছিলোঁ কিন্তু কি হ'ল কোম্পানীয়ে যেতিয়া মোৰ মুৰ্গীখিনি চেল কৰিলে তেতিয়া এভাৰেজ চেল ৰেট আহিলে এইট্টি ছেভেন পইণ্ট এইট থ্ৰী মানে ব্ৰইলাৰ মুৰ্গীৰ মাৰ্কেটটো পূৰা ডাউন গুচি গ'ল য'ত আছিলে ডেৰশ টকা আছিলে চেলিং ৰেট তাৰ পৰা গৈ ডাইৰেক্ট এইটি চেভেনত আহি গ'ল এইটি চেভেন পৰে সিহঁতৰ ৰেট ইঞ্চটো মই নাপালোঁ ৰেট ইনচেটিভ পোৱা হ'লে ডেফিনেটলি থাৰ্টি টু থাউজেণ্ডমান হ'ল তেনে ইনচেণ্টটো যদি পালোঁ হয় ছাগে আৰু এই ষ্টেণ্ডাৰ্ড ক'ষ্টিংটোৰ কাৰণে মেইন প্ৰব্লেম হ'ল আমি এক্সোৱেলি প্ৰথমবাৰ কৰাৰ কাৰণে গোটেই মেনেজমেণ্টটো ভালকৈ নাজানিলোঁ চ' সেইটো বহুতখিনি ভুল হ'ল বহুতখিনি আমি এইবাৰ শুদ্ধ কৰিবলৈ চেষ্টা কৰিছোঁ এইবাৰ বৰ্ডিঙৰ ষ্টাইলটো বেলেগ কৰিছোঁ প্লাছ এইবাৰ এই ৰুমটো কমপ্লিটলি এনেকৈ খালিয়ে থৈছোঁ এইটো মানে যেতিয়া ইয়াত আমি নোৱাৰোঁ কেপাচিটি তাত নতুনকৈ ফলীয়া দিহে তাত কৰিম মানে কিছুমান আইডিয়া ইউজ কৰিছোঁ প্ৰথম বেছতে চাওক গোটেইখিনি বস্তু আপোনালোকে আৰ্ণ কৰিব ল'ব নোৱাৰে প্ৰথম প্ৰথম যিকোনো এটা কাম শিকিব লাগিব এতিয়া মোৰ হ'ল শিকাৰ ফেজ এনেকুৱা নহয় পইচা মোৰ একো লাভ বা পোৱা নাই মই কিন্তু মোৰ লোকচান হোৱা নাই কাৰণ কিয় মই মেন পাৱাৰৰ গছটো গোটেইটো ওলাই গৈছে বা যদি নেক্সট আৰু তেনেকৈ ধৰিলে দুটা তিনিটা বেচ যেতিয়া পুহিম তেতিয়া ধৰি লওক গোটেই পইচাখিনি মোৰ ডিংকাৰ ফিডাৰৰ পইচা যিখিনি মোৰ ব্ৰইলাৰৰ লগত ইনভেষ্টমেণ্ট আছিলে সেই পইচাখিনি যাতে মই পাই যাওঁ শিকিলোঁ কিবা এটা কিবা এটা কৰিবলৈ চেষ্টা কৰিলোঁ সেই বুলি ভাবিয়ে পজিটিভলি বস্তুটো লৈ আকৌ নেক্সট বেচ ভৰাইছোঁ এনেকুৱা নহয় যে কিবা মই আৰু নভৰাম এনেকুৱা নহয় কিন্তু এইটো বেচত কিমান পাওঁ সেইটো মেটাৰ নকৰে বস্তুটো কি হ'ল এইটো লং লাষ্টিং প্ৰচেছ লাগিব কং আজি কোনোৱে ব্ৰইলাৰ পঢ়ি প্ৰথমতেই প্ৰথমবাৰতে একদম পঞ্চাছ হাজাৰ ষাঠি হাজাৰ টকা পইচা পাই যোৱা নাই কিন্তু লাহে লাহে তেওঁ আজিৰ ডেটত পাবলৈ সক্ষম হৈছে কাৰণ কিয় তেওঁ বস্তুখিনি শিকিছে তেওঁ কামখিনি জানিছে কেতিয়া কি দিব লাগিব সেই জানে মই এনেকুৱা আছিলে মই প্ৰথম দিনাৰ পৰা কি দিব লাগিব একদম জিৰ' নলেজ একোৱে নাজানিছিলোঁ চ' এতিয়াই বস্তুখিনি জানিছোঁ এতিয়া ইমান ধৰি লওক ল'ৰা ধৰক কৰি থাকিব নালাগে বস্তুখিনিৰ কাৰণে জানো কোনখিনি বস্তু কেতিয়া দিলে এটা বেষ্ট হৈছে নেক্সট বেষ্টটো পুহিম আৰু বেছি আৰু বেছি নলেজ আৰ্ণ কৰিম তাৰপৰা সেইখিনি আকৌ এপ্লাই কৰিম এইবাৰো অলপ বেলেগ প্ৰচেছ যোৱাবাৰ কেনেকুৱা আছিলে গোটেইখিনি মানে অভিজ্ঞতাখিনি লৈ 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 কামখিনি আগবাঢ়ি গৈছে চ' সকলোৱে সুধি থকা প্ৰশ্নৰ উত্তৰ হ'ল ব্ৰইলাৰ মুৰ্গী পুহি কিমান টকা পালোঁ পালোঁ তেইছ হাজাৰ তিনিশ আঠ আঠাইছ টকা টি ডি এছ কটাৰ পিছত নৰ্মেলি তেইছ হাজাৰ পাঁচশ টুৱেণ্টি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি ফ'ৰ ৰুপিচ আছিলে টি ডি এছ কাটিলেও সেইটো উপায় নাই চ' ব্ৰইলাৰে ইমান টকাই পায় এইটো আটাইতকৈ বেয়া ৰিজাল্টত ইমান টকা পায় মানে ইয়াতকৈ কম আৰু নাপায় চাগে প্ৰব্লেম চাগৈ কোনেও পোৱা নাই ত' আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাব যদি কোনোবাই ইয়াতকৈ কমত পাইছে মোৰ মতে এইটো আপুনি মিনিমাম হয় মিনিমামটো আপোনালোকে পাবই ইয়াতকৈ যদি ভাল ৰিজাল্ট হয় বহুত যদি ভাল আপুনি কৰিব পাৰে ৰিজাল্ট যদি ভাল কৰিব পাৰে ডেফিনেটলি আপোনাৰ আৰ্নিংছটো বাঢ়ি যাব চ' মই কওঁ যে কোম্পানীৰ ব্ৰইলাৰ পুহি লাভ আছেনে নাই যদি বুলি মই কওঁ লাভ নাই বুলি আপুনি ক'ব নোৱাৰে কাৰণ বহুত মানুহে এতিয়া বহুতৰ জীৱিকা হৈ আছে কোম্পানীৰ ব্ৰইলাৰ পুহি তেওঁলোকে ঘৰখন চলাই আছে মই কৰি আছোঁ ফাৰ্মিং মোৰ এটা বেলেগ জেগাত ছেটআপত মোৰ তাত য'ত ল'ৰা একচুৱেলি ব্ৰইলাৰ পোহাৰ আগত মোৰ ইয়াত ল'ৰা দুটা আছিলে ত' ব্ৰইলাৰ পোহাৰ লগে লগে মই এটা মেন পাৱাৰ এড কৰিলোঁ যিহেতু মোৰ গাহৰি ছাগলী কুকুৰাখিনি আছিলেই তাৰপিছত কি হ'ল সেই কষ্টিংটো আহিছে সেই কচিংটো যদি ধৰোঁ একেবাৰে নাথাকা বুলিও ক'ব নোৱাৰিব আপুনি যদি লাই ফলিয়া তোঁহ আৰু কাৰেণ্টৰ খৰচৰ ধৰে ন হাজাৰমান টকা ফলিয়াটো হোৱাৰ কাৰেণ্টৰ খৰচত ধৰি লওক আৰু প্লাছ এটা লেবাৰ কষ্ট লেবাৰ কষ্ট পঞ্চল্লিছ দিনত মই যে কওঁ ন হাজাৰমান টকা মানে ন ন ওঠৰ হাজাৰ টকা গ'ল পাঁচ হাজাৰ টকা আপোনালোকে থাকিব বুলি ক'ব পাৰি নে নোৱাৰি আপোনালোকে কমেণ্ট কৰি জনাব পাঁচ হাজাৰ টকা পইচাটো বহুত বেছি পইচা নহয় আৰু বহুত কম পইচাও নহয় কিন্তু অকলে যদি নিজে কৰে গোটেইখিনি এই ন হেজাৰ টকাতে গোটেই কষ্টিংটো ওলায় ন হাজাৰ টকাৰে আপুনি কিন্তু ফৰ্টি ফাইভ ডেজত আৰ্ণ কৰিবলৈ সক্ষম হয় মাইনাছ কৰি ল'লে আপোনাৰ চৈধ্য হাজাৰ টকা এটা আপুনি আৰ্ণ কৰিবলৈ সক্ষম হয় চ' কথাটো এয়াই আমি মেনপাৱাৰ লৈ গৈছোঁ সেইকাৰণে কষ্টিং ডেফিনেটলি আমাৰ প্ৰফিটটো কম হ'ব কিন্তু কি হয় বস্তুবোৰ শিকি গৈছোঁ পিছলৈ আমি ডাঙৰকৈ বহুত ভালকৈ কৈ পাম এতিয়া আৰু নেক্সট প্লেন কৰি আছোঁ আৰু এটা ডাঙৰকৈ বনাম চ' এয়াই আছিলে ভিডিঅ' আপোনালোকৰ বহু আপেক্ষিত মানে ভিডিঅ'টো এইটোৱেই হ'ল যে পইচা তেইছ হাজাৰ তিনিশ আঠাইছ টকাহাই পালোঁ চ' ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব এক্সোৱেল ফেক্টটো তেওঁলোকক জনাব যে ব্ৰইলাৰ মুৰ্গী কোম্পানী ব্ৰইলাৰ পঢ়িলে কিমান টকা পায় ৰিজাল্ট বেয়া হ'লে কিমান টকা পায় এয়া ৰিজাল্ট একেবাৰে বেয়া হৈছে বুলিয়ে কৈছোঁ ধন্যবাদ Thank you.